গাইজ আপুনি বাৰু কেতিয়াবা ভাবিছেনে আজিৰ পৰা 20 বা 30 বছৰৰ পিছত মোবাইলটো কেনেকুৱা ধৰণৰ হ'বগৈ মোবাইলটোৰ কি চেঞ্জ হ'ব মানে 2040 2050 চন মানত মোবাইলৰ কি চেঞ্জ হ'ব সেই কথাটোকে আজি আমি এই ভিডিঅ'ত আলোচনা কৰিবলৈ গৈ আছো যদি কিবা নতুন কথা জানিবলৈ শিকিবলৈ বা বুজিবলৈ মন আছে তেন্তে ভিডিঅ'টো শেষলৈকে চাই থাকক চাওক এতিয়া আমি মোবাইলৰ ডিসপ্লে যেটো বস্তু দেখা পাওঁ সেইটো মানে আমি 2D দেখা পাওঁ মানে উচ্চতাটো দেখা পাওঁ আৰু বহলটো দেখা পাওঁ মানে দুটা সাইডে দেখা পাওঁ আমি তিনিটা সাইড দেখা নাপাওঁ হেকাৰণে এটো 2 ডাইমেনশন কিন্তু আজিৰ পৰা 20 বা 30 বছৰৰ পিছত মানে 2040 বা 2050 চন মানত হয়তো মোবাইলৰ ডিসপ্লে হলিগ্ৰাফিক ডিসপ্লে হৈ যাব হলোগ্ৰাফিক ডিসপ্লে হলোগ্ৰাফিক মানে কি জানেনে তাতে মানে 3D বস্তু এটা আমি ডাইৰেক্ট দেখা পাম আমি তাৰ আটাইকেইটা সাইড দেখা পাম যেনেকৈ আমি ফেস লাইভ বস্তু এটা দেখিলে আমি যেনেকৈ আটাইকেইটা সাইড দেখা পাওঁ তেনেকৈ হয়তো হলোগ্ৰাফিক ডিসপ্লেখনত আমি এটা 3D বস্তু দেখা পাম তাকো একো চশমা নিপিন্ধাকে 3D বস্তু চাবলৈ এটা চশমা লাগে সিনেমা বিলাকত চাব হলে এটা চশমা লাগে কিন্তু সেইবিলাক একো নোহোৱাকে হয়তো মোবাইলত আমি 3D বস্তু দেখা পাব পাৰিম ইয়াৰ পিছত আহিলে আজিকালি মোবাইল বিলাকত একদম ফুটা বিলাক কমি আহিছে একো ফুটা নাই হেডফোনৰ এইবিলাক ফুটা নিদিয়ে আজিকালি 2050 চনত বা 2040 চনত হয়তো ফুটা একেবাৰে নোহোৱা হৈ যাব আজিকালি আইফোনটো নোহোৱাই কৰিছে আমি গান শুনিব লগা হলে হেডফোন লগাব লগা হলে চাৰ্জিংতে লগাব লাগে হয়নে নহয় তেতিয়া একেবাৰে নিদিব আনকি মোবাইলৰ এই চাৰ্জাৰৰ ফুটাটো নাথাকিব কিয় নাথাকিব মই পিছত কৈ আছো গতিকে একদম পোৰ্টলেছ মোবাইল আৰু আনকি এই বুটাবিলাক নিদিয়ে ভলিউম আপ ভলিউম ডাউন পাৱাৰ অন পাৱাৰ অফ এইবিলাক নিদিয়ে সব অন স্ক্ৰিন কন্ট্ৰোল সব অন স্ক্ৰিন হৈ যাব আৰু একদম গোটেই মোবাইলটো পুৰা ডিসপ্লে হৈ যাব ইয়াৰ পিছত আহিল ফোল্ডেবল স্ক্ৰিন মানে আজিকালিতো ফোল্ড কৰিবই পাৰি মোবাইলটো স্যামসাঙৰ ওলাইছে এনেকৈ ফোল্ড কৰিব পাৰে কিন্তু আজিৰ পৰা 2050 চনত হয়তো আজিৰ পৰা 30 বছৰ পিছত হয়তো মোবাইলটো এনেকুৱা হ'ব যে আমি যিমান মন যায় সিমান ফাস্ট কৰি ল'ব পাৰিম একদম কাগজৰ নিচাকে পকেটত লৈ আমাৰ জলে মন যায় তলে যাব পাৰিম হ'ব পাৰে হয়তো এনেকুৱা কাৰণ টেকনলজি বহুত বেছি চেঞ্জ হৈ আছে এতিয়া আৰু তাৰ পিছত হল একদম আল্ট্ৰা থিন মোবাইল একদম স্লিম মানে বহুত বেছি চেপেটা কাগজৰ নিচিনা চেপেটা এতিয়া লাহে লাহে মোবাইলবিলাক এনেও স্লিম হৈ আহিছে তেতিয়া গৈ হয়তো বহুত বেছি স্লিম হৈ যাব আৰু তাৰ পিছত আহিল ওয়্যাৰলেছ চাৰ্জিং এতিয়াতো আজিকালি ওয়্যাৰলেছটো ট্ৰেন্ডিঙত আহিছে তথাপিতো আজিকালি মানে এই ওয়্যাৰ থাকাও বহুত চলি আছে কিন্তু তেতিয়ালে হয়তো একদম কমপ্লিটলি ওয়্যাৰলেছ হৈ যাব কাৰণ পোৰ্ট নোহোৱাই যাব মই আগতে ক'লো ফুটা নাথাকিলে ক'ত চাৰ্জ দিম আমি গতিকে সেই বস্তুটো ওয়্যাৰলেছ হৈ যাব কমপ্লিটলি আৰু তাৰ পিছত আহিল একদম পুৰা হাই স্পীড আপুনি কিবা নেট ইউজ কৰে আপুনি কিবা ফাইল ট্ৰান্সফাৰ কৰে একদম সেকেন্ডৰ ভিতৰতে কাম হৈ যাব ইমান বেছি স্পীড হয়তো মোবাইলটোৰ হৈ যাব কাৰণ টেকনলজি ইমান বেছি চেঞ্জ হৈ আছে আমি ভাবিব নোৱাৰা কিছুমান ফিচাৰ্ছ আহি যাব মোবাইলবিলাকত ইয়াৰ বাহিৰেও হয়তো আৰু বহুত কিবা কিবি হ'ব পাৰে কিন্তু মই যিখিনি জানিলো শুনিলো দেখিলো সেইখিনি আপোনাক ক'বলৈ চেষ্টা কৰিলো যদি আপুনি কিবা নতুন কথা জানিব পাৰিলে তেন্তে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিয়ক লগতে চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক লগ পাম এটি নতুন ভিডিঅ'ত